প্ৰব্লেমটো হ'ল এইটো যে মানে গাটো খুবেই বেয়া, সেইকাৰণে এইকেইদিন 5-6 দিন হ'ল ব্লগ দিবই পৰা নাই মই, আৰু ডেইলি ব্লগ দিবৰ কাৰণে চেষ্টা কৰি আছো। মই ইউটিউব চেনেল অজতা ব্লগ ভিডিঅ'টো আহি আছোঁ, মানে এইকেইদিন ভিডিঅ' দিব পৰা নাই, তাকে আপোনালোকে বেয়া নাপাব। বেয়া মানে ভিডিঅ' দিকে দিব পৰা নাই, মানে মোৰ গাটো খুবেই বেয়া আৰু মানে পূৰা জ্বৰ আহি আছে, মানে সেইকাৰণে গাটো ভাল নাই ইমান। তথাপিও ভিডিঅ' চিডিঅ' কেনে বনাব পৰা নাই। এতিয়া আজি বা বৰ্তমান ৰেগুলাৰ ডেইলি ব্লগ পাব, আৰু তাকে আপোনালোকে ভিডিঅ' চাই দিব। চলো আছে ৰোহিত। এই ৰোহিত ভাই কিবা কৈ দিয়া আজি বহুত দিনৰ লিখিছ নাই, মুড নাই নেকি? তাৰ বোলে মুড নাই, আৰু মোৰ মুড নাই বৰ্তমান, গাটো খুবেই বেয়া, আৰু সেইকেইদিন মানে ব্লগ দিব পৰা নাই। কিহৰ কাৰণে প্ৰব্লেমটো হ'ল এইটো যে মানে গাটো খুবেই বেয়া, সেইকাৰণে এইকেইদিন 5-6 দিন হ'ল ব্লগ দিবই পৰা নাই মই, আৰু ডেইলি ব্লগ দিবৰ কাৰণে চেষ্টা কৰি আছোঁ বৰ্তমান, তাকে ভিডিঅ'টো চাই দিব আপোনালোকে। গাইজ চাওক, এতিয়া মই ছাতিলৈ ঘূৰি ফুৰিছোঁ, মানে ইয়াত বতৰটো খুবেই বেয়া, আৰু বৰ্তমান দিনে ৰাতিয়ে দিনে ৰাতিয়ে মানে পূৰা বৰষুণে বৰষুণ আৰু পৰি আছে, সেইটো কাৰণে ধৰক অলপ প্ৰব্লেম হৈছে। সেইকাৰণে মানুহ লোৱা সকলো মানে মানুহৰ তাত জ্বৰ কাহ চৰ্দি সকলোৱে, সেইকাৰণে মোকো পালে আৰু বহুত তেতিয়া কাৰণে এতিয়া ভাল হৈছে অলপ, কাৰণ ব্লগকেইটা আহি আছে আপোনালোকৰ মাজলৈ। আৰু বৰ্তমান এতিয়া মই গৈ আছোঁ ডিউটিলৈ, তথাপিও গাটো ইমান ঠিক হোৱা নাই বাৰু, তথাপিও ডিউটি আহিছোঁ, ৰুমতটো ঠিক হৈ থাকিছে, সেইকাৰণে আৰু ডিউটিকে আহিলোঁ। বৰ্তমান ভাল ভাল ব্লগ আপোনালোকৰ মাজলৈ আহি আছে, আপোনালোকে চাব। আৰু বৰ্তমান আজি মই ডেইলি ব্লগ দিবৰ কাৰণে চেষ্টা কৰিম, আৰু বৰ্তমান দিনটো মানে এসপ্তাহ মোৰ বেমাৰ হৈছে, সেইকাৰণে ব্লগ দিব পৰা নাই। আৰু বৰ্তমান যদি ভিডিঅ' চাই ভাল পায় বুলি ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব নাপাহৰিব, মানে বাই বাই টাটা।